কোকৰাঝাৰ চহৰ সমিতিত দেৱৰগড় যি বড়োলেণ্ড শ্বহীদ ক্ষেত্ৰ ইয়াতে আজি বড়োলেণ্ড যি চুক্তি দিৱস বাইছ সংখ্যক বি টি চি চুক্তি দিৱস উদযাপন ইতিমধ্যে কাৰ্যসূচী ৰূপায়িত হৈছে এই মুহূৰ্তত আমাৰ সৈতে আছে বি পি এফৰ সভাপতি তথা বি টি চিৰ প্ৰাক্তন কাৰ্যবাহী সদস্য হাগ্ৰামা মহিলাৰ তেখেতৰ পৰা জানিব বিচাৰিম আজিৰ বাইছ সংখ্যক যি বড়োলেণ্ড শ্বহীদ বড়োলেণ্ড চুক্তি দিবসি রূপায়ণ করছে হয় আমি আজি টুয়েন্টিকে বডোলেন্ডে অবজার্ভ করে আছো প্রথমত আমি এই সেক্রেটারিট বড্পা উপেন্দ্রনাথ ব্রহ্মর যদি স্টেচু ইয়াত আমি শ্রদ্ধাঞ্জলি জ্বাই আছ আর ইয়ার পিছত এটা আমার চলি আছে যান শহীদ হয়েছে বডোলেন্ড মুভমেন্টত এই সকলক আমি শ্রদ্ধাঞ্জলি জন আমার কন্টিনিউ হয়ে আছে এইখানে প্রোগ্রাম আর ইয়াত নেক্সট আমার এটা ওয়ার্কশপ আছে দলর হব হবহে লোকসভা নির্বাচন দলে আমার দলর যে প্রস্তুতি খুব এক্সিলেন্ট ভাল কোকরাঝারতো ভাল দরং খুব ভাল আমি যিখিনি আমার কর্মী যিখিনি ইনপুট পাই আছে ইহতে গাওয়ে গাওয়ে সুমায় আছে যিনি রেসপন্স পাইছে পৰা মুঠতে আমি এক নাম্বার এটা কোকরাঝার আর দরং ওদালগুড়ি দুটা লোকসভাত কারোর আমার যোগাযোগ নাই আর লগত আমি এলায়েন্স নক বিপিএফ ইন্ডিপেন্ডেন্টলি নির্বাচন খেলিব এই দু হাজার চব্বিশের যে পি ইলেকশন এটা পর্যন্ত তো আজির দিন তো কোকরাঝার লোকসভা আর দরং দরং ওদালগুড়ি লোকসভা তো এক নম্বরতে আছে আমি জিকিমে কমপ্লিট হল এই তো ব্রিটিশিরুক্তি এইটো সাংবিধানিক মর্যাদা পয়া একটা চুক্তি এই চুক্তি খুব আজির দিন যোনে সরকার চলাই আছে ইহতে সন্মান দিব জানিব লাগিছিল ইহতে এনেকা সন্মান দিয়া মানুষ নহয় আর ইহে কাম করা মানুষ নহে এই হল ঐতিহাসিক আমার বিটি সিবাসী রাইজর কারণে এই এটা ভাল একটা চুক্তি সাংবিধানিক হয়ে গেল এই চুক্তির দ্বারা যদি ক্ষমতা পাইছে আজির দিনের এই প্রমোদ বড় বা ইউ পি এলে এই ক্ষমতা লই চলে আছে কিন্তু ইহতার দায়িত্ব আছিল এই আজের দিনের এই যে দে এই সন্মান দিয়া ছ এনেদৰে তেওঁ মনৰ ভাৱ ব্যক্ত কৰিলে বি টি চি চুক্তি যি বাইছ বাইছটা বছৰ কমপ্লিট কৰিছে সেই বাইছটা বছৰ সম্পূৰ্ণ হোৱাৰ উপলক্ষে আজি এনেধৰণৰ জাকজমকভাৱে তেওঁলোকে বি টি চি চুক্তি দিৱস তথা বৰদান দিৱস উদযাপন কৰিছে দিনটো সমূহ বি টি চি বাসীৰ কাৰণে বিৰাট এটা ঐতিহাসিক দিন কাৰণ দহ ফেব্ৰুৱাৰী দুহেজাৰ তিনি চনত বি টি চি গঠন হৈছে বহু বছৰ আন্দোলন কৰাৰ পিছত বহু যুৱ আৰু যুৱতীৰ ছেক্ৰিফাইচ চুপ্ৰিম ছেক্ৰিফাইচৰ পিছত স্থাপন হৈছে সেই বি টি চিখন ইয়াৰ কাৰণে আমি বি টি চি বাসীয়ে সদায় প্ৰত্যেক বছৰ দহ তাৰিখ ফেব্ৰুৱাৰীত এটা বডোলেণ্ড ডে' হিচাপে আমি মানো আজিও বি পি এফ দলে যদিওবা এতিয়া চৰকাৰে এই বডলেণ্ড ডেখন তেখেতসকলে পালন নকৰে বি পি এফ দল হিচাপে আজি আমি সমূহ ৰাইজক লৈ পেলাই আমি পালন কৰি আছোঁ প্ৰথম বি টি চি অফিচত বডফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ ষ্টেচত আমি সমেজ কৰিছোঁ আৰু ইয়াৰ পিছত আমাৰ যিমান মাৰ্থিয়াৰ টম ইয়াত আছে দেৱৰগাঁৱত ইয়াত হাজাৰ হাজাৰ মাৰ্থিয়াৰসকলৰ এটা আমি চিন আমি ইয়াত ৰাখিছোঁ ইয়াতে আহি পেলাই আমি সমেচ দিছোঁ আছে অকল কোকৰাঝাৰত নহয় প্ৰত্যেক ডিষ্ট্ৰিকত আমাৰ বি পি এফ দলে ডিষ্ট্ৰিক্ট অফিচ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰবোৰত পালন কৰি আছে তেখেতসকলে মানে বি টি চি ক্ৰিয়েচনটোৱেই ভাল পোৱা নাই ইয়াৰ কাৰণে বি টি চি ক্ৰিয়েচনৰ দিন এই ঠেন ফেব্ৰুৱাৰীটো পালন নকৰে মানে বি টি আৰ একৰ্ড কৰাৰ পিছত বি টি আৰ দিন তেখেতসকলে পালন কৰিছে কিন্তু বি টি আৰৰ কি বস্তু ক্ৰিয়েট কৰিলে আমি বি টি চি বাকী একো নাজানো কিন্তু দহ ফেব্ৰুৱাৰীত বি টি চি একৰ্ডৰ দ্বাৰা এই বি টিচন বি টি চিখন গঠন হৈছে ইয়াত পলিটিকেল বাউণ্ডাৰী চাৰিচীমা চাৰিটা ডিষ্ট্ৰিক্ট গঠন হৈছে দহটা ছাব ডিভিশ্যন গঠন হৈছে ইয়াৰ সমষ্টি গঠন কৰি পেলাই গণতান্ত্ৰিক প্ৰক্ৰিয়া দি আজি বি টি চিখন বি টি চি বাসীয়ে ইলেকশ্যনৰ দ্বাৰা মানে নিজকে নিজে শাসন কৰি আছে